আসাম ফেশ্বন চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি কিছুমান টচ মুগাৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। বহুতো বেলেগ বেলেগ ধৰণৰ কিছুমান মিক্স টচৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। কেইবাটাও ডিজাইন আছে, কেইবাটাও কোৱালিটি আছে। আপোনালোকে কেনে পায় কমেণ্টত জনাব, আৰু যদি বুকিং কৰিব খোজে তেনেহ'লে ভিডিঅ'টোৰ শেষত মই হোৱাটছআপ নাম্বাৰটো দি দিছোঁ, আপোনালোকে হোৱাটছআপ কৰিব পাৰিব আৰু লগতে বুকিং কৰিব পাৰিব। গতিকে এতিয়া আহক আমি মেখেলা চাদৰ কেইযোৰ চাই লওঁ। গোটেইখিনি হেণ্ডলুম হয় হাতৰ শালত বোৱা, শালত বোৱা মেখেলা চাদৰ। সম্পূৰ্ণ বুটা আছে আৰু কোৱালিটি বিৰাটেই ভাল, কোমল হয়, কোনো খৰখৰীয়াটো নহয়, বহুত ধুনীয়া ছাইড পাৰিও আছে আৰু মাজে মাজে বুটা আছে। এনেধৰণৰ বহুতো ডিজাইন মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ। বৰ্তমান চলি থকা মিক্স টচৰ যোৰাসমূহৰ ফটো আপোনালোকৰ ওচৰত মই আপলোড কৰিছোঁ, গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব। কেইবাটাও ডিজাইনৰ কাপোৰ আছে, আপোনালোকে ইচ্ছা কৰিলে এইখিনি বুকিং কৰিব পাৰে। কালাৰখিনিও বেলেগ বেলেগ কালাৰত বনোৱা হৈছে। এইযোৰ গুণাৰ কাম আছে আচলটোত। এইযোৰৰ মডেল পিকটো হৈছে এইটো, পিন্ধাযোৰাটো এইটোৱে। কেইবাটাও ডিজাইনত আছে, গতিকে আপোনালোকে চাই ল'ব। পচন্দ আপোনাৰ পচন্দৰ কালাৰটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছআপ কৰিব পাৰিব, আৰু হোৱাটছআপত ফটো কপি দি দিলে আৰু লগতে এড্ৰেছ দি আপোনালোকে বুকিং কৰিব পাৰিব। বৰ্তমান এই যোৰাসমূহ যথেষ্ট ডিস্কাউণ্ট মূল্যত আহি আছে আৰু আগৰ প্ৰাইজতকৈ বহুত কম প্ৰাইজতেই এইখিনি আপোনালোকৰ উপলব্ধ হ'ব। আৰু এই ফটো কপি দেখিছে, এই ফটো কপিৰ মডেল পিক হৈছে এই কপি। বৰ ধুনীয়া কাপোৰযোৰ আৰু কোৱালিটিটোও বৰ ধুনীয়া। গতিকে চাই লওক আপোনালোকে, আৰু চাই কাপোৰকেইযোৰ কেনে পালে মোক কমেণ্টত জনাব। লগতে আপোনালোকে বুকিং কৰিব বিচাৰিলে হোৱাটছআপ কৰিব। আকৌ এবাৰ জনাই দিওঁ যে এইখিনি সম্পূৰ্ণ হেণ্ডলুম হয়, হাতেৰে কৰা ডিজাইন হয় কাপোৰখিনি। আৰু এটা এযোৰৰ ভিডিঅ' এইটো খুলি চালেই আপোনালোকে গম পাব ইয়াৰ কোৱালিটিটো কেনেকুৱা। কোমল হয়, বহুত বেছি খৰখৰীয়া নহয়, ধুনীয়া চাইনিং আছে। গোটেইকেইযোৰ কাপোৰতে অলপমান চাইনিং আছে। আৰু এইটো হৈছে এটা কাষ্টমাৰে দিয়া অপেনিং ভিডিঅ'। সেই অপেনিং ভিডিঅ'টো আপোনালোকৰ ওচৰত গাঁঠি দিলোঁ, আপোনালোকে চাব পাৰিব কেনে লাগে কাপোৰযোৰ। কোনো এডিট পিক নহয়, এইটো কাষ্টমাৰে দিয়া। কাষ্টমাৰে পোৱাৰ পিছত অপেনিং ভিডিঅ' কৰি পাৰ্চেলটো খোলে আৰু সেই অপেনিং ভিডিঅ'টোকে আমালৈ চেণ্ড কৰে। ছাইড পাৰিসমূহত গুণা ৱৰ্ক কৰা আছে, সুন্দৰ ছাইড পাৰি। আৰু ফিনিচিংটো বহুত ধুনীয়া, যদিও হাতে বোৱা যথেষ্ট ধুনীয়া ফিনিচিং। আৰু ইয়াৰ প্ৰাইচ হৈছে 2600, গতিকে আপোনালোকে বুকিং কৰিব পাৰে 6003160381 নাম্বাৰ। ধন্যবাদ।